नमस्कार अखम आदित्यलै स्वागतम जनाय स्टुडियोत मय अनुपमा साउ आहक आजिर प्रथम दुबातरी आजि गणेश चतुर्थी गणेश बन्दनारे मुखरित राज्यर गणेश मंदिर राज्यर अन्यान्य प्रान्तर लगते डिब्रुगढ़र गणेश मंदिर समूहतो भक्तर भीर আজি গণেশ চতুর্থী গণেশ বন্ধনারে মুখরিত রাজ্যর গণেশ মন্দির রাজ্যর অন্যান্য প্রান্তর লগতে ডিগ্রুগড়র গণেশ মন্দির সমূহতো ভক্তর ভিড় গণেশ বাবার শ্রীচরণত ধূপ চাকি জ্বলাই এইদরে ভক্তসকলে আরাধনা করে সকলে মঙ্গল কামনা করে কোভিড প্রটোকল মানি ডিগ্রুগড়র প্রতিখন গণেশ পূজাত সমিতি সংখ্যক ভক্তর উপস্থিতিত পরম্পরাগত নীতি নিয়মের মাজেরে পূজা অর্চনা আগবঢ়া পরিলক্ষিত হয়। एक साल मनाया जाता था, अभी जब से कोविड हुआ है दो साल से पूजा नहीं हो रहा है, और ये पूजा नहीं होने से भी ये भी एक संकेत ठीक नहीं है क्या पूरे विश्व के लिए क्या? अब देवी देवताओं का अगर पूजा बंद हो जाएगा सारी दुनिया ही रुक जाएगी क्या? जल वायु आकाश जो है पंच तत्व जो है ये सब देवी देवताओं की कृपा से सब चल रहा है, और पंच तत्व में अगर एक तत्व या इंसान का कम होता है तो इंसान बचता नहीं है। ডিব্ৰুগড়ৰ খামতিঘাটৰ বুঢ়ীদিহিঙত এটি কিশোৰ সন্ধানহীন। ডিব্ৰুগড় চৌকিডিঙিৰ ৰূপলাল দত্ত পথ নিবাসী সিদ্ধাৰ্থ প্ৰতিম দুৱৰাৰ পুত্ৰ আয়ুষ্মান দুৱৰা। ডিব্ৰুগড়ৰ খামতিঘাটত বুঢ়ীদিহিঙত এটি কিশোৰ সন্ধানহীন। ডিব্ৰুগড় চৌকিডিঙিৰ ৰূপলাল দত্ত পথ নিবাসী সিদ্ধাৰ্থ প্ৰতিম দুৱৰাৰ পুত্ৰ আয়ুষ্মান দুৱৰা বৃহস্পতিবাৰে আবেলি বাইচাইকেলেৰে আহি নদীৰ পাৰত চাইকেল ৰাখি নদীত নামি যায়। শিশুটিৰ সন্ধানত চলাইছে SDRF অভিযান, দলঙৰ ওপৰত চাইকেলখন উদ্ধাৰ। মানে ল'ৰাটোৰ ভাগিন হয় মোৰ আয়ুষ্মান দুৱৰা নাম, তাৰ 10-11 বছৰ ৰানিং হৈ আছিলে আৰু, গান বিজ্ঞান স্কুলৰ ক্লাছ 5ত পঢ়ে। এই আবেলি 2টামান বজাত সি মানে ঘৰৰ পৰা হঠাতে চাইকেলখন লৈ ওলাই আহিলে। তাৰপিছত মাক বাপেকে আহি, মাক বাপেক সেই সময়ত নাছিলে, আহি দেখিছে ল'ৰা নাই। তাৰপিছত মোলৈও ফোন কৰিলে, মই আমি এনেকে বিচাৰ খোচাৰ কৰি আছো, 4:30, 5:00 বজালৈকে নাই আৰু। পিছতহে মই ফেচবুকতে এনেকে আপডেট এটা দিলোঁ। সেই আপডেট দিয়াৰ পিছতে এনেকে কোনোবাই মোক এই ক'লে যে চাইকেল এখন খামতিঘাট এনেকে ব্ৰিজৰ তলত পোৱা হৈছে, ফটো পঠিয়ালে মই। চাইকেলখনৰ সেই ফটো দেখিতো দেখিলোঁ আৰু, তাৰে চাইকেল হয়, এই লগালগ আমি আহিলোঁ ইয়ালে, চাইকেলখনটো হয় তাৰ পালোঁ। চেণ্ডেলো দেখিলোঁ তলতে, চেণ্ডেলো খুলি থোৱা আছে, চেণ্ডেল সেই পালোঁ আৰু। মানুহটোতো পোৱা নাই, এতিয়া SDRFকো পোৱা হ'ল, আহিলে কালি ৰাতিও SDRF আহিছিলে, কিন্তু ৰাতিটো ডুবিব, ডুবাৰোৱে মানে নামিব নোৱাৰাৰ কাৰণে আকৌ আজি ৰাতিপুৱাৰ পৰা এতিয়া সেই বিচাৰি আছে আৰু, কিন্তু এতিয়ালৈকে একো পোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট অসমাদিত্য। শিৱসাগৰত ভাৰত বিখ্যাত যাদু সম্ৰাট এম হুছেইনৰ 22 সংখ্যক মৃত্যুতিথিৰ লগত সংগতি ৰাখি স্মৃতিচাৰণ সভা। ঐক্য সেনা অসমৰ শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত 9 ছেপ্টেম্বৰৰ সন্ধিয়া শিৱসাগৰ দৌলমুখ চাৰিআলিত বিখ্যাত যাদু সম্ৰাট এম হুছেইনৰ মৃত্যুতিথি উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগতে স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰা হয়। উক্ত স্মৃতিচাৰণ সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি বিশিষ্ট নিবন্ধকাৰ তথা গড়গাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সব্যসাচী মহন্তই নিজৰ ভাষণ প্ৰসংগত বিখ্যাত যাদু সম্ৰাট এম হুছেইনৰ জীৱন আৰু দৰ্শনৰ ওপৰত আলোকপাত কৰে। উক্ত অনুষ্ঠানত যাদুশ্ৰী আলতাফ হুছেইন, উত্তৰ পূৰ্বাঞ্চলৰ শ্ৰেষ্ঠ যাদুকৰ JN বৰুৱা, যাদুকৰ তথা এম হুছেইনৰ ভাগিনীয়েক ৰংমনৰ দাদুল মামাৰ মেজিক নামেৰে পৰিচিত খলিলুল রহমান হাজরিকা, ঐক্যসেনা অসমৰ ফরিদ ইসলাম হাজরিকার লগতে যাদু সম্রাট এম হুসেইনের বহু গুণমুগ্ধ উপস্থিত থাকে। স্মৃতিচারণ অনুষ্ঠানতেই বুধবারে যোরহাটর নিমাতিঘাটত সংঘটিত ফেরি দুর্ঘটনাত মৃত সকলের আত্মার চিরশান্তি কামনা করে বন্তি প্রজ্বলন করা হয়। আমার মাজৰ পৰা যাদু সম্রাট এম হুসেইন আঁতৰি গৈছিল, তেখেতৰ আমার মাজৰ পৰা আঁতৰি যোৱা 22টা বৰ্ষ সম্পূর্ণ হয়েছে, আজি 23 সংখ্যক মৃত্যুতিথি। এই উপলক্ষে এই দিনটোৰ সৈতে সংগতি ৰাখি আমি আজি শিৱসাগৰত এই অঞ্চলত আমি এম হুছেইন ডাঙৰীয়াৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। তেখেতৰ আত্মাৰ সদগতি কামনা কৰাৰ লগতে তেখেতৰ যি সৃষ্টি আৰু কৰ্ম, সেই কৰ্মৰাজিক আমি সোঁৱৰণ আৰু অনুৰণন কৰাৰ প্ৰয়াস কৰিছোঁ।
1973 চনতে যাদু সম্রাট উপাধিৰে বিভূষিত যাদু সম্রাট এম হুসেন ডাঙৰিয়ে ৰাষ্ট্ৰীয় আৰু আন্তৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ যাদুকলাক প্ৰতিষ্ঠা কৰিছিল। তেওঁ এটা স্বকীয় পৰিচিতি লাভ কৰিছিল। এক অনন্য যাদুকলা প্ৰদৰ্শনৰে তেওঁ অসমৰ যাদুকলাক তেওঁ ৰাষ্ট্ৰীয় আৰু আন্তৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকাই তুলিবলৈ সক্ষম হৈছিল। আজি আমাৰ বাবে আন এটা অত্যন্ত দুখৰ দিন যে কালি বিয়লি ব্ৰহ্মপুত্ৰৰ বুকুত নিমাতীঘাটত যি ফেৰী দুৰ্ঘটনা হৈছিল, কেইবাগৰাকীও ব্যক্তি আমাৰ মাজৰ পৰা অকালতে আঁতৰি গ'ল। সেইসকলৰ আত্মাৰ প্ৰতিও আজি আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু যিসকল এই ঘটনাত আঘাতপ্ৰাপ্ত হৈছে সেইসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসমাদিত্য। স্বেচ্ছাসেৱী সংস্থা জে চি আই ডিব্ৰুগড় ৰয়েলছৰ উদ্যোগত ডিব্ৰুগড় জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপৰ উদ্যানৰ সৌন্দৰ্য বৰ্ধন, ফল ফুল আৰু বৃক্ষৰোপণেৰে প্ৰশাসনৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। স্বেচ্ছাসেৱী সংস্থা জে চি আই ডিব্ৰুগড় ৰয়েলছৰ উদ্যোগত ডিব্ৰুগড় জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপৰ উদ্যানৰ সৌন্দৰ্য বৰ্ধন, ফল ফুল আৰু বৃক্ষৰোপণেৰে প্ৰশাসনৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। আজি ডিব্ৰুগড় জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাই আনুষ্ঠানিকভাৱে কৃতজ্ঞতা জনোৱাৰ লগতে এনে কাৰ্যই চহৰখনত স্বচ্ছতা আৰু সৌন্দৰ্য বৰ্ধনৰ ক্ষেত্ৰত আন এন জি অ'সমূহকো অনুপ্ৰাণিত কৰিব বুলি আশা প্ৰকাশ কৰে। जे सी आई डिब्रूगढ़ यूनिट को धन्यवाद देना चाहता हूँ। बहुत सारे पार्क और रिक्रिएशनल कम्युनिटी ओन्ड स्पेसेस हैं डिब्रूगढ़ में, और हम हमेशा से चाहते हैं कि इस तरह के एनजीओ या पब्लिक आगे आएं और शहर को सुंदर रखने में, शहर को लाइवली रखने में हेल्प करें। तो जे सी आई ने इनिशिएटिव लेके इस पार्क को ब्यूटिफिकेशन का और मेंटेनेंस का जो दायित्व लिया है, उसके लिए मैं उनको धन्यवाद देना चाहता हूं। और मैं आशा करता हूं कि और भी एनजीओज इससे अनुप्रेरित होकर आगे बढ़ के आएंगे और भी दूसरे पार्क्स जो हैं उन सबको भी हम पब्लिक सपोर्ट से मेंटेन कर पाएंगे। थैंक यू। न्यूज डेस्क रिपोर्ट, অসমাদিত্য। আজি লৈ বিদায় লৈছো। চাই থাকক অসমাদিত্য। নমস্কার। মানব জীৱনৰ হিৰাই হিৰাই ৰূপণ হৈ আছে লোকসংগীত। পৃথিৱীৰ যিকোনো দেশতে লোকসংগীতৰ ভাষা একে। এইবাৰৰ বাৰ্তালাপত আপোনালোকক লোকসংগীতৰ সোৱাদ দিয়াৰ উদ্দেশ্যে অসমাদিত্যৰ ষ্টুডিঅ'লৈ নিমন্ত্ৰণ কৰি আনিছো লোকসংগীত শিল্পী মাধৱ কৃষ্ণ দাসক। চাবলৈ নাপাহৰিব 12 ছেপ্টেম্বৰ দেওবাৰে নিশা 8 বজাত বাৰ্তালাপ অনুষ্ঠানত।